হেমন্ত বিশ্ব শর্মা তোমার প্রক্রিয়া নি দিছি আজি আমার রেভিনিউ খাস আনিসা কালি পাটনার মাটিত সুমাম আর গেদিন এদিন হলেও আমি এই খাস মাটিত উলাই লই আহিম খাস মাটিত তোমালোক বসবাস করব তোর চৈত বিয়ে খাস মাটিত বসবাস করবে এটার পর আমি এটাই শুনি দিন মানে তাকবে মানে তাকবে আমি মাতি বাড়ি সব বিক্রি করি একদিন এদিন কামাই রোজি রোজগার করি আমি পট্টার মাটি কিনে আর এই পট্টার মাতি কি আমি কিনিম কিনে লাই কেন তোমাক তোমার ঘর পর্যন্ত আমি কিনে লম তারপর তোমাক পট্টার মাটি এরাই সাজ মাতিত বসবাস করব আমি কার্য করাম মূর নাম সন্মুখত রাখি জাতি সত্তালো প্রত্যাহান দিছে। তার দুই তিনটা কথা কৈছে যি অসমীয়াই চিন্তা কৰিব লাগে অসমীয়া মানুহক তেওঁলোকে চেলেঞ্জ দিছে যে তহঁতক অৰ্থনৈতিকভাৱেও আমি পিছ পেলাম গতিকে মই ভাবোঁ এই কথাটো অকল সেই মানুহজনৰ কথা নহয় মই বহুত তেওঁলোকৰ মানুহ জানো তেওঁলোকে ভাবে যে বিছ বছৰ পিছত লাহে লাহে অসমীয়া জাতিক তেওঁলোকে তল পেলাব পাৰিব শিক্ষা দীক্ষা সংস্কৃতি সকলো দিশতে এই ভিডিঅ'টো হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে বুলি ল'ব নালাগে এইটোৱে যে সংখ্যা তেওঁলোকৰ সংখ্যা বাঢ়িছে সংখ্যা দি মাৰিম আমি ইনকাম কৰিম অৰ্থনীতি হাতত ল'ম কাৰণ তেওঁলোকে বহুত কেইটা ইকনমি কণ্ট্ৰল কৰে যি ইকনমিত অসমৰ মানুহ নাই তেওঁলোকৰ মাজত পৰিশ্ৰমীও মানুহ আছে তেওঁলোকে ভাবে যে বিশ বছৰ পিছত আমি অসমক আমাৰ অসমীয়াক আমি আমাৰ পদোন্নত কৰিব পাৰিম আৰু তেনেকুৱা হৈছে ধুবুৰীত আজি আমাৰ মানুহ মাইনৰিটি আমাৰ মানুহ ভয়ত থাকে গোৱালপাৰা টাউনত আমাৰ মানুহ ভয়ত থাকে চাউথ চাউলমাৰাত আমাৰ কোনো মানুহ নাই গতিকে বহুত কেইখন জিলা তেওঁলোকে ইতিমধ্যে দখল কৰিছে গতিকে সেই মানুহজনৰ বক্তব্যটো প্ৰতিজন অসমীয়াই ৰন্ধে ৰন্ধে অনুভৱ কৰিব লাগে আৰু সেই দিনটো যাতে নাহে তাৰ বাবে অসমীয়াই নিজৰ সামৰ্থ্য আৰু শক্তিৰে আমি তাক প্ৰতিহত কৰিছোঁ